হিমন্ত বিশ্ব শর্মা বিদেশীত কিয় আহিব, রঞ্জিত দাস বিদেশীত কিয় আহিব, এই মোৰ কি অসমত জন্ম নহয়? এই বিদেশী খন অসম নহয় নেকি? আমি গোটেবিলাক ঘৰৰ সন্মুখত বহি পিঠি খাই কি কৰা কি কৰা অযোধ্যা নাই দে, পুৰণা চিষ্টেম নাই আৰু। আৰু আমি এটা কথা ঠিক, বিটিচিৰ যি লক্ষীপুৰৰ ৰাজনৈতিক হত্যাকাণ্ড হল হল, আৰু দ্বিতীয়বাৰ তাকো তিতাবৰীয়া পাৰ্মিশ্যন দিয়া নহবলে একদম 100% ৰাজনৈতিক হত্যা বিজেপি চৰকাৰে কোনো কাৰণতে অসমৰ কোনো জাগাতে হ'ব নিদিয়ে।